নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিদ্যায়তনিক অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ আমাৰ অনুষ্ঠানটিৰ বিষয় হ'ল গ্ৰাম্য ৰাইজৰ অংশগ্ৰহণেৰে উন্নয়নৰ পৰিকল্পনা। আৰু এই অনুষ্ঠানটিৰ বাবে আমি আজি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰিছোঁ ৰাজ্যিক গ্ৰাম্য উন্নয়নৰ প্ৰতিষ্ঠানৰ সঞ্চালক শ্ৰী AMM জাকিৰ ডাঙৰীয়া। ডাঙৰীয়া, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। পঞ্চায়তী ৰাজ আৰু গ্ৰাম উন্নয়নৰ ক্ষেত্ৰত প্ৰশিক্ষণ আৰু গৱেষণাৰ শীৰ্ষ প্ৰতিষ্ঠান হৈছে ৰাজ্যিক গ্ৰাম উন্নয়ন প্ৰতিষ্ঠান অৰ্থাৎ SIRD। 1998 চনত অসম চৰকাৰে ৰাজ্যিক গ্ৰাম উন্নয়ন প্ৰতিষ্ঠানক এটা স্বতন্ত্ৰ প্ৰতিষ্ঠান হিচাপে ঘোষণা কৰাৰ পিছতে এই প্ৰতিষ্ঠানটো ইয়াৰ মন্ত্ৰণা পৰিষদ সমিতিৰ মাধ্যমেদি ৰাজ্য চৰকাৰৰ লগত সম্বন্ধ ৰক্ষা কৰি কাম কৰি আহিছে। আৰু এই প্ৰতিষ্ঠানটোৰ যোগেৰে আজি আমি গ্ৰাম্য অঞ্চলত কি ধৰণে উন্নতি সাধন কৰিব পাৰি তাৰ বিষয়ে আজি আলোচনা কৰিম। ডাঙৰীয়া, আজি প্ৰথম অনুষ্ঠানটোৰ আৰম্ভণিতে আমি জানিব বিচাৰিছোঁ, যিহেতু আমাৰ আজি মুখ্য বিষয় হ'ল গাঁও পঞ্চায়তৰ উন্নয়ন পৰিকল্পনাৰ বিষয়ে জানা, তাৰ আগত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ ৰাজ্যিক গ্ৰাম উন্নয়ন প্ৰতিষ্ঠানৰ লক্ষ্য আৰু উদ্দেশ্যসমূহনো কি কি? ইতিমধ্যে আপুনি কৈয়ে আহিছে যে প্ৰশিক্ষণ আৰু গৱেষণাৰ শীৰ্ষ প্ৰতিষ্ঠান ৰাজ্যখনত। ভাৰতবৰ্ষৰ গ্ৰাম্য উন্নয়ন এটা বিশাল বিষয়, গ্ৰাম্য উন্নয়নৰ লগত পঞ্চায়তী ৰাজ ব্যৱস্থা। এই গাঁৱৰ ইমান কোটি কোটি মানুহ জড়িত, তেওঁলোকৰ উন্নয়নৰ লগত জড়িত বহুত বিষয় আছে, আঁচনি আছে, পৰিকল্পনা আছে। এই সকলোবিলাক ৰাইজৰ মাজলৈ নিয়াটো এটা ডাঙৰ কৰ্তব্য, আৰু সেইটো আমাৰ গাঁৱৰ ৰাইজ, বিশেষকৈ নগৰীয়া ৰাইজ নহয়, গাঁৱৰ ৰাইজক বুজাই বঢ়াই তেওঁলোকৰ উন্নয়ন ত্বৰান্বিত কৰিবৰ কাৰণে আমাৰ প্ৰশিক্ষণ গৱেষণা, আৰু প্ৰশিক্ষণ গৱেষণা মানে ক্লাছৰুম প্ৰশিক্ষণ গৱেষণা মই কোৱা নাই, গাঁৱৰ ৰাইজলৈ এই উন্নয়নী প্ৰক্ৰিয়াটো কেনেকৈ কঢ়িয়াই নিব পাৰি, ৰাইজে কেনেকৈ অংশগ্ৰহণ কৰিব, এই বিষয়ত বহু বিষয় চিন্তা চৰ্চা, প্ৰশিক্ষণ, অধ্যয়ন, গৱেষণাৰ প্ৰয়োজন। সেইকাৰণে ভাৰত চৰকাৰে আৰু আমাৰ অসম চৰকাৰে ৰাজ্যিক গ্ৰাম উন্নয়ন প্ৰতিষ্ঠানৰ সৃষ্টি কৰিছে। ইংৰাজীত ষ্টেট ইনষ্টিটিউট অফ ৰুৰেল ডেভেলপমেণ্ট কয়, চমুকৈ চবেই SIRD বুলি জানে, আৰু প্ৰত্যেক ৰাজ্যতে এখন আছে। আৰু এই আমাৰ অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ অধীনত ৰাজ্যিক গ্ৰাম উন্নয়ন প্ৰতিষ্ঠান এটা স্বতন্ত্ৰ ইয়াৰ অনুষ্ঠান। আমাৰ ইয়াত গোটেই গ্ৰাম্য উন্নয়ন ব্যৱস্থাটোৰ বিষয়ে প্ৰশিক্ষণ, গৱেষণা, বিভিন্ন ধৰণৰ চিন্তা চৰ্চা, ৱৰ্কশ্বপ, যিবিলাক গাঁৱৰ সজাগতা শিবিৰকে আদি কৰি বিভিন্ন ধৰণৰ কোৰ্ছ ইয়াত চলে। লগতে আমি কিছুমান ৰূপায়ণো কৰোঁ, যাতে আমি প্ৰতিষ্ঠানটোত গ্ৰাম্য উন্নয়নৰ লগত যিহেতু জড়িত, যদি আমি কিছু ৰূপায়ণো নকৰোঁ, ৰূপায়ণটো মানে সেইটো আমি ইংলিছত একচন ৰিচাৰ্চ কওঁ, যে গাঁৱৰ ৰাইজত গৈ গাঁৱৰ উন্নয়নী প্ৰক্ৰিয়াটোৰ লগত যদি আমি নিজকে জড়িত কৰি নাৰাখোঁ, তেতিয়া আমি এই বিষয়াসকলকে হওক বা পৰিকল্পনাৰ অন্য দিশবিলাকত আমি অংশগ্ৰহণ কৰিবলৈ কিছু অসুবিধা হয়, আমি গাঁৱৰ ৰিয়েলিটিৰ পৰা যদি আঁতৰি থাকোঁ। সেইকাৰণে আমি কিছু পৰিমাণে ৰূপায়ণ, যিটো একচন ৰিচাৰ্চ কয়, আমি ধৰক লাইভলিহুড মানুহৰ জীৱিকাৰ কাৰণেই হওক, আত্মসংস্থাপনৰ কাৰণেই হওক, তেনেকুৱা কিছু কাম কৰোঁ, ৰূপায়ণো কৰোঁ, যদিও আমি প্ৰতিষ্ঠান বিভাগ নহয়। এতেকে এই আমাৰ বহুতটা বিভাগৰ নিচিনা আছে, প্ৰবক্তাসকল আছে, গ্ৰাম্য উন্নয়নৰ পঞ্চায়তী ৰাজৰ বিভিন্ন দিশ আছে, অৰ্থনৈতিক দিশ, সামাজিক দিশ, ইয়াৰ কাৰণে আজিকালি বহুত বিষয় সৃষ্টি হৈছে, সেই বিষয়সমূহৰ কাৰণে বেলেগে প্ৰবক্তা, আজিকালি ইংলিছত স্পেচিয়েলাইজেশ্যন কয়, তেনেকুৱা প্ৰবক্তাৰ সৃষ্টি হৈছে। সেই বিষয়ে আমি বিষয়টো বহলাই গৈ আছোঁ, আৰু সেইমতে প্ৰবক্তা বাঢ়ি গৈ আছে। আৰু আমাৰ 12টা সম্প্ৰসাৰণ কেন্দ্ৰ আছে অসমৰ বিভিন্ন, যে আমাৰ প্ৰক্ৰিয়াটো বিকেন্দ্ৰীকৰণৰ কাৰণে, যাতে আমি ৰাইজৰ ওচৰলৈ প্ৰশিক্ষণ গৱেষণাটো নিব পাৰোঁ। আৰু এই 12টাৰ উপৰিও আমাৰ শুনি সুখী হ'ব, অলপতে কেন্দ্ৰীয় চৰকাৰে অসম নতুন চৰকাৰৰ লগত কথা পাতি আৰু 11টা জিলা পঞ্চায়ত সমল কেন্দ্ৰ, ডিষ্ট্ৰিক্ট পঞ্চায়ত ৰিচোৰ্চ চেণ্টাৰ, পঞ্চায়তী ৰাজ দিশটোৰ সবলীকৰণৰ কাৰণে
আৰু 11টা কেন্দ্ৰ অসমত দিছে। ইয়াত এইটো এটা প্ৰশিক্ষণ আৰু গৱেষণা জিলা পৰ্যায়ৰ কেন্দ্ৰ হয়, ডিষ্ট্ৰিক্ট ৱাইজ হ'ব 11খন। আমাৰ 12খন ডিষ্ট্ৰিক্টত অলৰেডি আছে আৰু 11খন হলে আমি আৰু অলপ আমাৰ আউটৰিচটো ৰাইজৰ কাষলৈ যোৱাত আমাৰ আৰু ভাল হ'ব। আৰু এইটোতো তেনেকে প্ৰবক্তাসকল থাকিব, ইয়াতো প্ৰশিক্ষণ গৱেষণা গ্ৰাম্য উন্নয়ন বিশেষকৈ পঞ্চায়তী ৰাজৰ দিশৰ ওপৰত যথেষ্ট আলোচনা চিন্তা চৰ্চা হ'ব আৰু তাৰ কাৰণে আমি প্ৰস্তুত হৈছো। আন্তঃগাঁথনি সৃষ্টি কৰিবলৈ আমি আগভাগ লৈছো, ইতিমধ্যে কাম আৰম্ভ হৈছে। এতেকে বহুত দিশ আছে গ্ৰাম্য উন্নয়নৰ পঞ্চায়তী ৰাজৰ, প্ৰত্যেকটো বিষয়ে চিন্তা চৰ্চা কৰিবলৈ যথেষ্ট সমল ব্যক্তিৰ প্ৰয়োজন, প্ৰবক্তাৰ গৱেষকৰ প্ৰয়োজন। এইবিলাকৰ কাৰণে আমি সেইমতে চৰকাৰে আমাক সহায় কৰিছে, আমি সেইমতে ব্যৱস্থা লৈছোঁ যাতে আমিও চৰকাৰক সহায় কৰিব পাৰোঁ। এফালে ৰাইজক উন্নয়ন কেনেকৈ কৰিব লাগে আৰু চৰকাৰকো যদি কিবা গাইডেঞ্চ লাগে যে আমি কি কৰিলে ভাল হ'ব। গ্ৰাম্য উন্নয়নৰ প্ৰক্ৰিয়াবিলাক লোকেশ্যন স্পেচিফিক হয়, ডাঙৰ পলিচি হ'লেও গাঁৱে গাঁৱে পৰিকল্পনা কেনেকুৱা হ'ব, গাঁৱে গাঁৱে দৰিদ্ৰতাৰ কাৰণ বেলেগ, পাছ পৰি থকাৰ কাৰণ বেলেগ, এইবিলাকৰ ওপৰত চিন্তা চৰ্চা কৰি আমি আৰ্থ সামাজিক উন্নয়নৰ কাৰণে বিভিন্ন দিশ উপায় উলিয়াব লাগে, তাক অৱলম্বন কৰিব লাগে, মানুহক শিকাব লাগে। সেই বিষয়ে আমি চিন্তা চৰ্চা কৰোঁ, কৰি আছো আৰু চৰকাৰে সহায় কৰিছে, আমি আগবাঢ়ি যাম বুলি আশা কৰিছোঁ। এইখিনিয়ে থুলমূলকে আমাৰ উদ্দেশ্য। আৰু ইয়াত আপুনি জানেই গ্ৰাম্য উন্নয়ন এটা মাল্টি ছেক্টৰেল, মাল্টি ছেকশ্যনেল, মাল্টি লেভেল বুলি কোৱা হয়। বিভিন্ন ছেকশ্যনৰ মানুহ ইয়াত সোমাই থাকে, বিভিন্ন ছেক্টৰ থাকে। আমাৰ উন্নয়নৰ খণ্ড বহুত, আজি সামাজিক দিশত কিছুমান বিভাগ আছে, অৰ্থনৈতিক দিশত উন্নয়নৰ কাৰণে কিছুমান বিভাগ আছে। সেইধৰণে আমি তেওঁলোকৰ লগত সমন্বয় ৰক্ষা কৰি, বিশেষকৈ ইউনিভাৰ্চিটিবিলাক আছে, একাডেমিক ইনষ্টিটিউটছবিলাক আছে, বহুত একাডেমিচিয়ান আছে, মই অকল অসমৰ কোৱা নাই, ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ লগত আমি সম্পৰ্ক ৰক্ষা কৰোঁ, যাতে নতুন কিবা এটা ক'ৰবাত চিন্তা চৰ্চা হৈছে, অকল স্কুল কলেজ বা ইউনিভাৰ্চিটিত নহয়, বাহিৰত ফিল্ডত কিবা কোনোবাই এটা গৱেষণা কৰি ব্যৱস্থা হাতত লৈছে, কোনোবা ব্যক্তিগত অনুষ্ঠানো হ'ব পাৰে। আজি বহুত এন জি অ'ই ভাল কাম কৰিছে বিভিন্ন দিশত, আৰু ফিল্ডত কিছুমান এটা ধৰক প্ৰুফ অফ কনচেপ্ট কয়, কিবা এটা কৰি দেখুৱাইছে, সেইবোৰতো সেইটো ক'ৰবাত গাঁও এখনত ভাল হৈছে, আমি গৈ চাই আকৌ সেইটো অসমত ৰূপায়ণ কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া বহুত জেগাত আদৰ্শ পঞ্চায়তৰ সৃষ্টি হৈছে, সেইবিলাক গৈ পেলাই আমাৰ প্ৰবক্তাসকলে চাইছেগৈ, চাই পেলাই আমাৰ গাঁৱত সেইটো ৰেপ্লিকেট কৰা বা ৰূপায়ণ কৰিবলৈ বা একেধৰণেৰে আমি ব্যৱস্থা হাতত ল'ব পাৰোঁ নেকি, সেইবোৰো আমাৰ মানে প্ৰশিক্ষণ গৱেষণাৰ অধীনতে পৰে। আৰু তাৰ অধীনত আমাৰ যিবোৰ আঁচনি আছে, আঁচনিবোৰো তেনেকুৱা ক'ৰবাত খুব ভাল হৈছে, বিশেষ ব্যৱস্থা লৈছে, আমি গতানুগতিক কৰি থকাতকৈ তেওঁলোকে বেলেগ ধৰণে লৈছে, ৰাইজৰ অংশগ্ৰহণ খুব ভাল হৈছে, পঞ্চায়তীকে হয়তো বেলেগ বেলেগ ধৰণৰ কাম কৰিছে, সেইবোৰ গৈ আমি চাওঁ, চাই পেলাই আহি কেছ ষ্টাডিবোৰ লৈ আহোঁ, লৈ পেলাই অসমত আকৌ প্ৰশিক্ষণৰ সমল হিচাপে ব্যৱহাৰ কৰোঁ। গতিকে এইবিলাক বহুত কাম আছে, আঁচনি সাপেক্ষে আকৌ বেলেগ হয়, মানুহৰ জীৱিকা দিয়াৰ ক্ষেত্ৰত বেলেগ হয়, এইখিনি বহল বিষয় আমি আকৌ দীঘলীয়াকে পাতিবলৈ হলে কেতিয়াবা বিষয় সাপেক্ষে পাতিব লাগিব। যিহেতু আজি আমি গ্ৰাম উন্নয়নৰ কথা পাতি আছো, আমি বহুত ঠাইৰ পৰা শুনিবলৈ পাইছো আপোনালোকৰ এখন আঁচনি আছে, আমাৰ গাঁও আমাৰ আঁচনি, সেই বিষয়ে অকণমান ক'বলৈ বিচাৰিব নেকি, এই আঁচনিখননো কি হয়? আমাৰ গাঁও আমাৰ আঁচনি সেইখন আঁচনি নহয়, এইটো এটা ব্যৱস্থা, আপুনি সকলো আমি সকলোৱে জানো পঞ্চায়তী ৰাজ ব্যৱস্থা এটা পুৰণি ব্যৱস্থা, অতীজৰ পৰা আহিছে, ৰাইজে গাঁৱৰ ৰাইজে বিশেষকৈ নিজৰ উন্নয়নৰ কাৰণে বিভিন্ন নামত নিজৰ অনুষ্ঠানৰ সৃষ্টি কৰিছিল। আমাৰ একদম বুৰঞ্জী চালে দেখিব, বুৰঞ্জী পঢ়িলে দেখিব আপোনালোকে, বিভিন্ন ধৰণৰ ব্যৱস্থা ৰাইজে অনুষ্ঠানৰ সৃষ্টি কৰি নিজৰ উন্নয়ন এই ৰজা মহাৰাজাৰ দিনৰ পৰাই চলি আহিছে। লাহে লাহে পঞ্চায়ত নাম ল'লে, পঞ্চায়ত নাম ল'লে তাৰপিছত লাহে লাহে ক্ৰম বিকাশ হৈ আইনৰ অধীনৰ পঞ্চায়ত হ'ল। এতিয়া আমাৰ অসমতো পঞ্চায়ত আছে, আমাৰো বহুত পুৰণি পঞ্চায়ত আছে, স্বাধীনোত্তৰ কালত আমাৰ পঞ্চায়তৰ বিভিন্ন ক্ৰম বিকাশ অসমতো ৰাইজে দেখিছে, কিন্তু পঞ্চায়তটো হৈছে ৰাইজৰ অনুষ্ঠান। আমাৰ গাঁৱৰ চুকে কোণে উন্নয়নী প্ৰক্ৰিয়া
আর উপায় বেলেগ ধরনের হব, আর আমার গাঁওবিল বেলেগ ধরনের হয়, সমস্যাব বেলেগ ধরনের, ঘরে ঘরে সমস্যা বেলেগ হয়, দরিদ্রতার কারণ বেলেগ হয়, সামাজিক দিকটো কিছু কোবাত আগবড়া কোবাত পাছ পড়া, কোবাত সম্পদ আছে কোবাত সম্পদ নাই, এইবিল বেশি চাই পেলে আমার কেতিয়াও কেন্দ্রীভূত ব্যবস্থারে কাম নহয়, সদায় বিকেন্দ্রীকৃত ব্যবস্থার উপর জোর দিয়া হয়। আর রাইজর অনুষ্ঠান হিসাবে প্রশাসনের প্রাথমিক গোট হিসাবে একেবারে নিম্ন স্তর পঞ্চায়েত একটা অতি গুরুত্বপূর্ণ অনুষ্ঠান, যত রাইজে প্রত্যক্ষভাবে প্রশাসনত অংশগ্রহণ করব পারে, কিন্তু এই পঞ্চায়েত ব্যবস্থাটো যেটো অর্থত পঞ্চায়েত ব্যবস্থা থাকা উচিত বা ক্রমান্বয়ে কর্ম বিকাশ হয়ে রাইজর কাখত একটা সক্রিয় অনুষ্ঠানের রূপ লওয়া উচিত, সেইটো বিষয়ে আকো বহুত গবেষণা চিন্তা চর্চার প্রয়োজন হয়েছে। এতিয়াও আমি কব নোৱাৰো যে পঞ্চায়েতে আসল রূপ পালে, সেইটো অসমতো ক্ষেত্রতো আপনি দেখি যে আছে পঞ্চায়েত আছে, পঞ্চায়েতে কিছু আঁচনি রূপায়নও করে, আমার গ্রামোন্নয়ন আঁচনিব পঞ্চায়েতে রূপায়ন করেছে, সরকারের দায়িত্ব দিছে, এতিয়া কিন্তু বহুতখিনি করবলগা আছে। আমি আপনি আজি ভালেমান বছর হয়ে গেল একত্রতম সংশোধন হল, পঞ্চায়েতক দায়িত্ব কর্তব্য দিব লাগে, এইটো সবে কইছে সংবিধানে কইছে, কিন্তু কথা হল পঞ্চায়েতত আন্তঃগাঁথনির প্রয়োজন, ম্যান পাওয়ার লাগে, হঠাতে সকলো দায়িত্ব দি দিলে সেয়ে তেনেকুৱা এটা অনুষ্ঠানত সফল নহবও পারে, সে একটা দিক আছে, ক্ষমতা দিলেই যে চলাব পাৰিব সেইটো এটা কথা, সেইকাৰণে আমি অসমত এটা পঞ্চায়েত বিলাক আন্তঃগাঁথনি, তাত থাকা কর্মচারীর সংখ্যা বা আজিকালি আইটি তো খুব দরকার, এইবিলাকর নেট কানেকশন এইবিলাক আছে নে নাই, আপনি সুখী হব এই দিকত আমি আগবাড়িছো, পঞ্চায়েত ঘর বিলাক পঞ্চায়েত অফিস বিলাকর মানে যিমান পৰা হৈছে বনোৱা হৈছে, মানুহৰ সংখ্যা কর্মচারীর সংখ্যা বঢ়াবলৈ চেষ্টা কৰি থকা হৈছে, বাঢ়িছো কিছু, আর যুর নেট কানেকশন কেন্দ্রীয় সরকারের সহযোগিতা সেয়া বঢ়াব চেষ্টা করা হয়েছে, এই এই আন্তঃগাঁথনি ম্যান পাওয়ার নোহাকে যদি আপনি পঞ্চায়েতক ডিভলিউশন করে, এই ক্ষমতা যদি দিও দিয়ে, ডিভলিউশনের তিনটা বিষয় থাকে, মানে বিষয়বিল কোনটো বিভাগ বা কি আসনি সে একটা ফাংশনস বলে কয়, সেইটো তিনটা এপ থাকে, তারপর লাগবে ফাংশন তো চলাবলে হলে পুঁজি লাগবে, ফান্ড লাগবে দ্বিতীয় এপটো, তারপর এই গোটেখিনি চলাবলে হলে ফাংশনারিজ লাগিব, মানুষ লাগিব, কর্মচারী লাগিব, বিষয়া লাগিব, এই তিনটা এপ যদি একেলগে না যায় তেতিয়াহলে পঞ্চায়েতক ক্ষমতা দিলু বলে কব নোৱাৰো। হয় কিছু আছে আমার নিজাববীয়াকে পঞ্চায়েত কর্মচারী আছে, পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের আঁচনিবলকে রূপায়ন করেছে, এটা হয়েছে গ্রাম মানে গ্রাম্য উন্নয়ন একটা বিভিন্ন দিক সামরা বস্তু, মাল্টি সেক্টরেল বস্তু, তাত অকল কেখনমান আঁচনিয়ে সামগ্রিক উন্নয়ন কেতিয়াও করব নয়, এটাকে সকলো বিভাগ গৈ এই সকলো বিভাগের আঁচনিয়ে তালে যাব লাগে, এতিয়া কিন্তু বিভাগ সমূহে রূপায়ন করে আছে, কিন্তু পঞ্চায়েতখনে সকলো আঁচনির দায়িত্ব গ্রহণ করা নাই, কিন্তু এইখিনিতে একটা কথা কব লাগিব মই, যে পঞ্চায়েতখনলে ডিভলিউশন নহলো, এই তিনিটা এপ ফাংশন ফাংশনারিজ এন্ড ফান নগলো, কিন্তু যিবিলাক আমার বিভাগ আছে সেইবিলাকে আপনার যদি পঞ্চায়েতর লগত সমন্বয় রক্ষা করে গাঁওলৈ যায়, গ্রাম সভাখন একটা ডাঙর অনুষ্ঠান, তিনিটা খলপর পঞ্চায়েতর লোক উপরিও রাইজর অনুষ্ঠান, তিনিটা খলপত পঞ্চায়েত প্রতিনিধিত্বমূলকভাবে থাকে, রাইজে নির্বাচিত করা প্রতিনিধি সকল পঞ্চায়েতত বহে, কিন্তু প্রত্যক্ষভাবে রাইজে পঞ্চায়েতখনত অংশগ্রহণ করব নোৱাৰে, পঞ্চায়েতৰ মিটিংলে রাইজ আহিব নোৱাৰে, কিন্তু গ্রাম সভা এনেকুৱা এটা সৃষ্টি হল আমার বিশেষকৈ 73তম সংশোধনের পাছত, সেই গ্রাম সভা হৈছে রাইজর অনুষ্ঠান, তাত রাইজে আহি পরিকল্পনা করব পাৰিব, যি আঁচনি রূপায়ন করেছে মূল্যাঙ্কন করব পাৰিব, আর বিভিন্ন ধরনের মনের আশা আকাঙ্ক্ষা পূর্ণ করব কারণে নিজের মতামত প্রকাশ করব পাৰিব, এই এনেকুৱা এটা গ্রাম সভার নিচিনা একটা অনুষ্ঠান যদি সক্রিয় আমি করব নোৱাৰো, পঞ্চায়েতৰ ভেটি কেতিয়াও সবল হব নোৱাৰে, এটাকে 73তম সংশোধনে সেইটোই ওপর জোর দিছিল, আমি এতিয়া সেইটোর উপর জোর দিব লাগিব, আর কিবা কারণে যদি বিষয় সমূহ এই তিনটা এপ পঞ্চায়েতখনলে যাওয়াও নাই, তথাপিও যদি আমার সকলো বিভাগে পঞ্চায়েতলে যায় গ্রাম সভালে যায় তেতিয়াও রাইজর কাক চাপিব,
ইয়াত এতিয়া মূল কথাটো হৈছে এফালে ৰাইজ বা গ্ৰাম সভা পঞ্চায়ত মাজতে আছে আৰু ইফালে হৈছে আন বিভাগসমূহ। এই তিনিটা দিশ, বিভিন্ন বিভাগ, পঞ্চায়ত আৰু গ্ৰাম সভা, ৰাইজ, এই আমি যদি লগ হওঁ, যদিও পঞ্চায়তলৈ, পঞ্চায়ত অফিচটোলৈ পইচা যোৱা নাই বা বিষয়বোৰ যোৱা নাই, বিভাগে বিভাগতে আছে, এতিয়াও আছে ধৰক, কিন্তু আমি যদি গাঁৱলৈ যাওঁ, ৰাইজ গ্ৰাম সভাত বহু গৈ ৰাইজৰ লগত কথা পাতো, নীডটো যিটো ইংলিছত কয় কেপচাৰিং অফ দ্য নীডছ এণ্ড এছপিৰেশ্যনছ অফ দ্য পিপল, তেওঁলোকৰ অভাৱ, অভিযোগ, সুযোগ, সুবিধা, এইবোৰ যদি আমি গৈ মই ইতিমধ্যে কৈ আহিছো যে গাঁৱৰ ঘৰে ঘৰে সমস্যা বেলেগ, ক'ৰবাত উন্নত, ক'ৰবাত অনুন্নত, আন্তঃগাঁথনিৰ অভাৱ আছে, যিবিলাক ছাৰ্ভিচেছ বিভিন্ন বিভাগে দিছে সেইটো পোৱাগৈ নাই, এইবিলাক আমি যদি জেগা সাপেক্ষে পঞ্চায়তলৈ নাযাওঁ, পঞ্চায়ততো আকৌ প্ৰত্যেক পঞ্চায়ততে দহটা সমষ্টি থাকে, ৱাৰ্ড বুলি কোৱা হয়, সেইবোৰত আকৌ গাঁওবোৰ থাকে, সেইবিলাকলৈ গৈ যদি চুবুৰীবোৰ থাকে, এইবিলাকলৈ গৈ যদি আমি অকণমান ৰাইজৰ লগত নবহোঁ, তেতিয়াহ'লে কিন্তু আমি কেতিয়াও আগবাঢ়িব নোৱাৰিম, আৰু ৰাইজ এফালে থাকি যাব, পঞ্চায়ত মাজতে থাকিব, ইফালে বিভাগবিলাক থাকিব, এই সমন্বয়কৰণ অনাটো এটা চেলেঞ্জ হৈ পৰিছে। গতিকে এইটোৰ কাৰণে ৰাইজৰ লগত বহি কৰা পৰিকল্পনা অতি প্ৰয়োজন। এতিয়া বহুত পৰিকল্পনাৰ ব্যৱস্থা আমি ৰাষ্ট্ৰীয় স্তৰত পৰিকল্পনা আছে, ৰাজ্যিক পৰ্যায়ত আছে, জিলা পৰ্যায়ত আছে, এইবিলাক আগৰ পৰা চলি আছে, বিকেন্দ্ৰীকৃত পৰিকল্পনাৰ অধীনত এইবিলাক হয়, কিন্তু আমি এই গাঁৱলৈ গৈ কৰা পৰিকল্পনা এতিয়া খুব ভাল কথা যে কেন্দ্ৰত নতুন চৰকাৰ হোৱাৰ পাছত অসমতো নতুন চৰকাৰেও জোৰ দিছে যে গাঁৱত গৈ পৰিকল্পনা কৰক, ৰাইজৰ ওচৰলৈ যাওক। এতেকে আমাৰ কেন্দ্ৰীয় চৰকাৰে যোৱা বছৰ নিৰ্দেশ দিলে যে আপোনালোকে বছৰত এবাৰ গাঁও পঞ্চায়তখনত গ্ৰাম সভাৰ লগত জড়িত কৰি, গ্ৰাম সভাক জড়িত কৰি যে বছৰত এটা বাৰ্ষিক পৰিকল্পনা পঞ্চায়তখনৰ বনাওক, যিখনৰ নাম, যিখনক কোৱা হৈছে গাঁও পঞ্চায়ত উন্নয়ন পৰিকল্পনা, এইটো সেইটো ৰাইজে বনাব, ৰাইজৰ লগত, আৰু ইয়াত অকল এই কিবা এখন আঁচনি দুখন আঁচনি নহয়, গাঁৱৰ ৰাইজৰ অভাৱ অভিযোগবোৰ আঁচনি সাপেক্ষে নকয়, তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰে, আমাক এইটো লাগে, এইটো লাগে, এইটো নাই, সেইটো সেইটো কোনোবা আঁচনি কোনোবা বিভাগত পৰিব, হয়তো সেইখন আঁচনি বিভাগৰ আঁচনি পঞ্চায়তে প্ৰত্যক্ষভাৱে ৰূপায়ণ নকৰিব পাৰে, নকৰেও হয়তো, তেতিয়াহ'লে আমাক কি লাগিব, সেই বিভাগবিলাক লাগিব লগত। গতিকে এতিয়া এই যে পৰিকল্পনাটো লোৱাৰ কথা কেন্দ্ৰীয় চৰকাৰে কৰিছে, অসমত আমি আগবাঢ়িছো কিছু, একেবাৰে ফিল্ডত গৈ গোটেইখিনি কাম সমাপন কৰিব নোৱাৰিলেও আমি যিবোৰ প্ৰাথমিক ব্যৱস্থা লাগে, প্ৰশিক্ষণসমূহ, মেনুৱেল দৰকাৰ হৈছে, মেনুৱেলবিলাক, এইবিলাক আমি প্ৰস্তুত কৰি উলিয়াইছো যাতে, আৰু সকলো বিভাগক কৈছো আহক আমি অভিযান আকাৰত লওঁ, অভিযান আকাৰত মানে বছৰত যদি আমি 30-40 দিন পঞ্চায়তখনলৈ যাওঁ, গ্ৰাম সভাবোৰ অনুষ্ঠিত কৰোঁ, সকলো বিভাগ যদি, সকলো বিভাগ মানে যিবিলাক অতি প্ৰয়োজনীয় উন্নয়নমূলক বিভাগ, খোৱা পানীৰ লগত, অনাময়ৰ লগত থকাবোৰ হৈছে, বিদ্যুতৰ, কৃষি, পশুপালন, জলসিঞ্চন, বাট পথৰ যিটো আছে, আৰু বানপানীৰ লগত জড়িত জল সম্পদৰ, তাৰপিছত আপোনাৰ এই কণ কণ ল'ৰা ছোৱালী উন্নয়ন, আমাৰ সমাজ কল্যাণ, মহিলা উন্নয়ন, গ্ৰাম উন্নয়নটো আছেই, এই কেইটামান বিভাগ অতি প্ৰয়োজন। এই বিভাগকেইটাই যদি লগ হৈ আমি সমন্বিতভাৱে গাঁৱৰ ৰাইজৰ ওচৰলৈ বছৰটোত 30 দিনো যাওঁ, 30 দিন এঠাই এটা অভিযান আপেক্ষে, কাৰণ পৰিকল্পনা হঠাতে গৈ 4খন গ্ৰাম সভা পাতি বছৰত পৰিকল্পনা নহয়, আমাৰ অসম পঞ্চায়ত আইনত গ্ৰাম সভা বছৰত মেণ্ডেটৰী 4বাৰ পাতিব লাগে, 4দিন লগ হ'লে মানুহে পৰিকল্পনা এটা কেতিয়াও গাঁওখনৰ কৰিব নোৱাৰে। গ্ৰাম সভালৈ অহাৰ বাবে প্ৰস্তুতি লাগে, গ্ৰাম সভাত আমি কি উপস্থাপন কৰিম, কি সিদ্ধান্ত ল'ম, তাৰ আগতে গাঁওবিলাক, গাঁও পঞ্চায়তত যিমানবোৰ গাঁও থাকে, সমষ্টি থাকে, সৰু সৰু দহটা থাকে, সেইবোৰত আমি চিন্তা চৰ্চা কৰি ৰাইজে নিজে সমস্যাবোৰৰ এটা বিশ্লেষণাত্মক অধ্যয়ন কৰি সেইবিলাক কি লাগে, কি নালাগে, কি অনুপাছ পৰি আছো, সেইটো এটা বিশ্লেষণ কৰিব লাগে। আৰু বহুত ক্ষেত্ৰত দেখা যায় মানুহৰ, অসমৰ ৰাইজ বহুত সজাগ, কিন্তু তথাপিও উন্নয়নমূলক, উন্নয়নৰ কাৰণে যিটো সজাগতা লাগে, পৰিকল্পনাৰ কাৰণে যিটো সজাগতা লাগে, কি ল'লে একচুৱেলি, আজিকালি উন্নয়ন গতিশীল,
বহুত সায়েন্স টেকনলজি আগবাঢ়িছে, কৃষিৰ উন্নয়ন আগতে যি হৈছিল এতিয়া বহুত নতুন পদ্ধতিৰে হয়, গ্ৰাম্য আঁচনিবিলাকতো নতুন নতুন ব্যৱস্থা হৈছে যিবোৰ হয়তো নতুন টেকনলজি প্ৰয়োগ কৰা হয়, আৰু কিবা এটা ৰাস্তাত গাঁৱৰ বানপানী ৰুদিবলৈ ব্যৱস্থা হয়, পানী সংৰক্ষণৰ ব্যৱস্থাই ধৰক উদাহৰণস্বৰূপে জলজ সম্পদৰ সু প্ৰয়োগৰ কাৰণে, ভূমি সম্পদৰ সু ব্যৱহাৰৰ কাৰণে বহুত ব্যৱস্থা হৈছে। সেইবোৰ ৰাইজ অৱগতেই নহয়, পৰিকল্পনা ল'ম কেনেকৈ, ৰাইজে কেনেকৈ দাবী কৰিব যে মোক এইটো লাগে, এটাকে চাইণ্টিফিক এপ্ৰ'চ, চাইণ্টিফিক ইণ্টাৰভেনশ্যন, সেইবিলাকৰ কাৰণে ৰাইজৰ লগত বহি পৰিকল্পনা কৰোঁতে বিষয়াসকল থাকিব লাগিব আৰু ক'ব লাগিব যে আপোনালোকৰ যিটো সমস্যা হৈছে আৰু আমাক কৈছে সেইটো সমাধানৰ উপায় এইটো, চাইণ্টিফিক ইণ্টাৰভেনশ্যনৰ নাম এইটো, আমি এনেকৈ কৰিম, তেতিয়া সেইদিনাহে ৰাইজে বুজিব যে এনেকুৱা এটা ব্যৱস্থা আছে, বৈজ্ঞানিকসকলে উলিয়াইছে। গতিকে এই যিটো ৰাইজ আৰু আৰু যি আমাৰ এক্সপাৰ্টসকল বিষয়াসকলকে কৈছোঁ মই, সেইসকলৰ মাজত আমি যিটো অভিযান লৈছো, আমাৰ নামটো যিটো কলো আপোনাক, আমাৰ গাঁও আমাৰ আঁচনিত আমি পদ্ধতিটো ল'বৰ কাৰণে আমি 40 দিনীয়া এটা কেলেণ্ডাৰ বনাইছো। ধৰক বছৰটোত আমি এতিয়া ধৰক 16-17 পৰিকল্পনাখন আমাক লাগে, মানে গাঁও পঞ্চায়ত পৰিকল্পনা, এই 16-17 পৰিকল্পনাখন প্ৰস্তুত কৰিবলৈ আমি 40 দিনীয়া কেলেণ্ডাৰ এখন বনাইছো। কাৰণ মই ইতিমধ্যে কৈছো অকল গ্ৰামসভাত বহি দিলেগৈ নহয়, তাৰ গ্ৰামসভালৈ যোৱাৰ আগতেও গাঁওবিলাকত কিছু এক্সাৰচাইজ লাগে। ধৰক সেই এক্সাৰচাইজবোৰ মই কম আপোনালোকক কেনেকে কৰিম, কি ধৰণে কৰিম, ষ্টেপ বাই ষ্টেপ কৰিম, তাৰপিছত ৰাইজে কেনেকে অংশগ্ৰহণ কৰিব, তেওঁলোকৰ মনৰ ভাৱ কি, আকা আকাংক্ষা কেনেকে ওলাই আহিব, সেইবোৰক আমি আমি গৈ পেলাই ৱাৰ্ড সভা বা গ্ৰাম সভা সেইবিলাকত কেনেকে উপস্থাপন কৰা হ'ব, প্ৰায়ৰিটাইজ কেনেকে কৰিম, ৰাইজে বহুত অভাৱ অভিযোগ কৰিব, আমাৰ সম্পদ কম সমস্যা বেছি, ধৰক তেতিয়া প্ৰায়ৰিটাইজেশ্যন লাগে, কোনটো আগে লওঁ সেইটো ৰাইজে ক'ব লাগে যে আপোনালোকক কোনটোৱে বেছি কষ্ট দিছে, কোনটো বস্তু নথকাৰ কাৰণে আপোনালোকে বেছি কষ্ট পাইছে, তেতিয়া সেইটো তেওঁলোকে প্ৰকাশ কৰে। তাৰ কাৰণেও এক্সাৰচাইজ আছে, সুন্দৰ এক্সাৰচাইজ আছে, সেইবোৰৰ জৰিয়তে ৰাইজে প্ৰকাশ কৰে যে এইবোৰ সমস্যা গালো হয় কিন্তু তাৰ মাজত এইবিলাক। মই এদিন নিজেও গাঁৱত গৈছো যে মহিলাৰ লগত কথা পাতিছো, ধৰক বহি আছে, বোলে বাইদেউ কওকচোন মই শুনি থাকিম আপোনালোকৰ অভাৱ অভিযোগ, মোক গাই যাওঁ আপোনালোকৰ মাজত কথা পাতক, পাতি আছে ধুনীয়াকে পাতিছে, আমি কি কৰিছো তাৰপা মই লিখি গৈ আছো দেই সমস্যাবোৰ, 15টামান সমস্যা ওলালে, এই 15টা সমস্যা তাৰপিছত মই লিখি গ'লো, যদি আকৌ সুধো তেওঁলোকে ৰিকেপিচুলেট কৰিব নোৱাৰে যে কৈছিলো ছাৰ এইবিলাক ক'লো না সেইখিনি সমস্যা। তেতিয়া মই ক'লো মই গাই দিছো শুনক, বোলে হয় ছাৰ এইখিনি ইমান ধুনীয়াকে ওলাই গ'ল, তাৰপিছত কি কৰিলো এতিয়া আপোনালোকে আঁককচোন বা চিন দিয়ক, বোলে হাঁহিছে, বোলে কেলে চিন দিব, বোলে এইখন পকা, এইখন আমি মজিয়াত বহি আছো, ইয়াত আপুনি কি কি ক'লে, টয়লেট নাই, মহিলাৰ প্ৰসৱৰ সময়ত কিবা অসুবিধা হয়, এম্বুলেঞ্চ নাপায় বোলে, আজি বহুত দেই কেইবছৰ এতিয়া সুবিধা বহুত আগবাঢ়িলে, তথাপি সেই সময়ত ক'ৰবাত মই গাঁও এখনত গৈছো তেতিয়া সেইখিনি হয়তো সুবিধা নাই, বিদ্যুতৰ, মহিলা আত্মসংস্থাপন, ৰাজপথা পথৰ কথাও কৈছে, ল'ৰা ছোৱালীৰ শিক্ষাৰ কথা কৈছে, সেইবিলাক ধুনীয়াকৈ আঁকিছে সমস্যাবোৰ, সমস্যাবোৰ আঁকোতে বোলে ছাৰ এইবোৰ নকাইছে কেলে, মই বোলো আঁককচোন, মই সিহঁতকে চিম্বল দিব কওঁ, আঁকা মানে চিম্বল, টয়লেটটো নাই, এজনী মানুহে আঁকি পেলাই টয়লেটটো নথকা চিনটো দিছে, দুডাল ক্ৰছ মাৰি ক্ৰছ দিছে, বুজাইছে যে আমাৰ ছাৰ বুজিব ইয়াত টয়লেটটো নাই, তাৰমানে মই মানে তিনিজোকৰা ইটাৰে টয়লেটটো চিম্বলাইজ কৰিলে, মই বোলো ঠিক আছে, এগৰাকী আইতাই মোৰ এতিয়া মই গাঁৱলৈ যাবলৈ মাজে মাজে যাওঁ, যেতিয়া এই অভিজ্ঞতাবোৰে মোৰ স্মৃতিত থাকি যায়, সেইকাৰণে শ্বেয়াৰ কৰিছোঁ, সদায় যাবও নোৱাৰোঁ, এগৰাকী আইতাই কলহ এটা আনিছে, কলহ এটা আনি পেলাই উবুৰিয়াই থৈছে, ছাৰ আমাৰ ইয়াত পানী নাই, নহলে মই এনেকে থলো তেতিয়া উবুৰিয়াই থৈছো, বোলে ঠিক আছে মই বুজিলো, তেনেকে 15টা চিম্বলাইজ হ'ল, যেতিয়া তেওঁলোকৰ কি খুচি, অ আমাৰ সমস্যাবোৰ আজি আমি চকুৰ আগত ভাঙি উঠিলে, এতিয়া সমস্যাবোৰ যে ভাঙি উঠিলে তেতিয়া মই ক'লো এতিয়া আপোনালোকক কওক কোনটো সমস্যা আগে কৰিব লাগে, এই ছাৰ চব আগেই লাগে, মই ক'লো সেইটো নহয়, ধৰক কিছুমান সমস্যা আপোনাক বেছি কষ্ট দিছে, আমি তেতিয়া কাগজ কাটি নিওঁ, এইটো
ভেন ডায়াগ্রাম কয় বা চাপাতি ডায়াগ্রাম কয়, এইবিল এক্সারসাইজ বিলাতত উলাইছিল, উন্নয়নমূলক দিকত প্রয়োগ হয়েছে। সরুখন লুচি আকারৰ কাগজখনৰ পৰা একেবাৰে ডাঙৰ গোল কাগজলৈ আমি সাইজ লৈ বোলে সেই সাইজ মতে তুমি যিটো সমস্যা ডাঙৰ ডাঙৰ কাগজখন থোৱা কাষত। তাৰপিছত সিহঁতৰ মাজত আলোচনা হ'ল, তেওঁলোকে আলোচনা কৰি ক'লে এই তিনিটা ডাঙৰ কাগজ থওক, অলপ তৰ্কও হয় বিতৰ্ক, সেইটো এটা গুড ডেমক্ৰেটিক এক্সাৰচাইজ। তাৰপিছত তাৰপিছত তেওঁলোকে অলপ দেৰি পাছত পোন্ধৰটা প্ৰায়ৰিটাইজ গ্ৰেডিং কৰি দিলে যে কোনটো সমস্যা এক নম্বৰত আহিল কোনটো। তাৰপিছত আমি বহো, আকৌ বহি পেলাই এটা বিশ্লেষণ কৰো এই ডাঙৰ সমস্যাটো কিয় সৃষ্টি হ'ল, কিয় ডাঙৰ, কেনেকে সৃষ্টি হ'ল, কোনে বেছি ভুগিছে, এতিয়া আপোনালোকে ৰাইজৰ ফালৰ পৰা কিবা সমাধানৰ প্ৰচেষ্টা লৈছে নেকি, চৰকাৰৰ পৰা কি আশা কৰিছে, চৰকাৰে কি কৰিব লাগিব, আৰু আপোনালোকৰো কিবা কৰণীয় আছে নেকি, এই এটা বিশ্লেষণটোৱে পৰিকল্পনা। সম্পদ কিমান লাগিব, কি কি ইণ্টাৰভেনশ্যন লাগিব, এনেকে বহি পোন্ধৰটা ছেক্টৰ বা দেখাত সৰু কিন্তু এইকেইটা ছেক্টৰ এটা এটা চেনিটেশ্যন আছে, ছ'চিয়েল ৱেলফেয়াৰ আছে, এডুকেশ্যন আছে, হেল্থ আছে, সেই ছেক্টৰত এটা এটা পৰিকল্পনা সেই গাঁওখনৰ ওলাই আহিব। সেই সময়ত যদি সেই বিভাগৰ মানুহবিলাক লগত থাকে লগে লগে কেপচাৰ কৰিব। এতেকে এই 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 এক্সাৰচাইজবোৰক কয় পাৰ্টিচিপেটৰি ৰুৰেল এপ্ৰেজেল টেকনিক। এনেকুৱা উল্লেখ এক্সাৰচাইজ আছে, মেপ অঁকা হয়, ক'ৰবাত ৰিচোৰ্চ মেপ বুলি কোৱা হয়, ক'ৰবাত ছ'চিয়েল মেপিং কয়, বহুত, আৰু য'ত অশিক্ষিত মানুহ যোগদান কৰিব পাৰে আৰু ধুনীয়াকে এনেকুৱা যদি কিছুমান বহুত এক্সাৰচাইজ আছে। এখন গাঁৱত যদি আপুনি দিনটো এনেকুৱা এক্সাৰচাইজ এটোৰ পাছত ইটো ইটোৰ পাছত কৰে, গাঁওখনৰ বিষয়ে জানিবলৈ আপোনাৰ আৰু একো বাকী নাথাকে।